একডোখৰ মুখত তামোল ভৰাই লৈছোঁ ৰান্ধনি ঘৰলৈ যোৱাৰ আগতে প্ৰথমতে তামোল এখন খাই লওঁ এয়া মই 3টা পটল লৈছোঁ দেই মানে যিসকলে পটল ভোল জিকা আদি খাই বেয়া পায় তেওঁলোকৰ কাৰণেহে আজি এটা একদম সৰু ৰেচিপি লৈ আহিছোঁ এয়া পটল 3টা মই ধুনীয়াকৈ এনেকৈ কাটি ৰেডি কৰি ল'লোঁ আৰু এয়া কেৰাহীত দেখাই পাইছে নহয় তেলখিনি দিছোঁ অলপমান তেল দি পেলাই এনেকৈ লৰাই থাকিব লাগিব মানে কি হয় কিছুমানে পটল খাই বেয়া পায় কিছুমানে ভোল জিকা আদি গুটি থকা শাক পাচলিবোৰ খাই বেয়া পায় নহয় সেই গতিকে মানে খাবইতো লাগিবই সেইকাৰণে এনেকুৱা বুদ্ধি কৰি খোৱালে ভাল এয়া দেখিছে নহয় মই কি দি আছোঁ পিঁয়াজ এটা কাটি লৈছিলোঁ জলকীয়া দিছোঁ 2টা আৰু নহৰু একদম কেইডোখৰমান দি পেলাই এনেকৈ মিক্সাৰত দি ধুনীয়াকৈ মই পেষ্টটো বনাই লৈছোঁ এয়া দেখিছে ইয়াৰ পিছত এয়া ধুনীয়াকৈ হৈ গ'ল দেখিছে এয়া চাওক কিমান ধুনীয়া গ্ৰেভি হৈছে আৰু আপোনাৰ এতিয়া দিলোঁ কেৰাহীখনত কেইটামান কালজিৰা দি পেলাই ইয়াত মই এইখিনি ঢালি দিলোঁ অলপমান লৰাই থাকিব লাগিব আন্দাজমতে নিমখ হালধি দিয়ক দি পেলাই এনেকৈ লৰাই থাকক লৰাই থাকি যেতিয়া মানে তেলখিনি শুকাই যায় তেতিয়া নমাই ৰাখিলে হ'ল গৰম ভাতৰ সৈতে এনেকৈ সানি খালে বহুত মজা লাগে চাওকচোন কিমান ভাল গোন্ধ ওলাইছে খাবই মন গৈছে বুজিছে এনেকৈ ৰান্ধি খুৱাবচোন গমেই নাপাব এইটো পটল নে কি একো ধৰিবই নোৱাৰিব এয়া দেখিছে কি ধুনীয়াকৈ হৈ গ'ল যদি আপোনালোকে এনেকৈ খোৱা নাই তেতিয়াহ'লে খাবচোন বহুত বেছি ভাল লাগে আজিৰ ভিডিঅ'টি চাই আপোনালোকে কেনেকুৱা পালে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ এটা কৰি দিব চেনেলটো আগবঢ়াই নিয়াত সহায় কৰিব আহোঁতে